ইতিমধ্যে আমি প্ৰায় এমাহ আগতে 2018 বৰ্ষৰ যি আমাৰ স্বাস্থ্য শিক্ষাৰ নামভৰ্তিকৰণ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াত আমি ধৰা পেলালোঁ যে চাহ জনজাতিৰ নামত সংৰক্ষিত থকা যিসমূহ আসনসমূহত অনা চাহ জনগোষ্ঠীৰ লোকসকলে ভুৱা জাতিগত প্ৰমাণ পত্ৰ, চাহ জনগোষ্ঠীৰ নামত ভুৱা জাতিগত প্ৰমাণ পত্ৰ উলিয়াই তেওঁলোকে নামভৰ্তি কৰিবৰ কাৰণে আবেদন কৰিছে। আমাৰ আৰ্চাৰ দৃষ্টিগোচৰ হোৱাৰ লগে লগে যোৱা জুলাই মাহৰ 5 তাৰিখে আমি গোলাঘাট জিলাৰ উপায়ুক্ত মহোদয়ক এক স্মাৰক পত্ৰ যোগেদি, এক ধৰ্ণা কাৰ্যসূচীৰ যোগেদি দাবী জনাইছিলোঁ যে গোলাঘাট জিলাৰ আমাৰ মৰঙি অঞ্চলক 2 নং দৈগ্ৰুঙৰ নিৰ্বাসী সুৰেশ সিঙৰ পুত্ৰ নিতেশ সিঙৰ যি ভুৱা জাতিগত প্ৰমাণ পত্ৰ চাহ জনগোষ্ঠীৰ নামত তেওঁ উলিয়াই পেলাই আমাৰ সংৰক্ষিত থকা আসনত নামভৰ্তি কৰাৰ যি প্ৰয়াস চলাইছে, এই প্ৰয়াস তেওঁলোকে বিফল কৰাব লাগিব আৰু তৎকালীনভাৱে সেই চাৰ্টিফিকেটসমূহ কিন্তু জব্দ কৰিব লাগে। আৰু তাৰ উপৰিও তেওঁৰ নাম কিন্তু কৰ্তন কৰাৰ কাৰণে আমি দাবী জনাইছিলোঁ। আৰু ইয়াৰ ওপৰত অসম চৰকাৰক আমি দাবী জনাইছোঁ, ইয়াৰ ওপৰত এক সুব্যৱস্থা গ্ৰহণ কৰি পেলাই এনেধৰণৰ ব্যৱস্থাৰ পৰা এক নিৰ্মল কৰিব লাগে। কিন্তু আজি পৰ্যন্ত এনেকুৱা ধৰণৰ ব্যৱস্থা নহ'ল, যাৰ ফলতে এই আমোলা বিষয়াবিলাকে সাহস পাই পেলাই তেওঁলোকে নিতেশ সিঙৰ নিচিনা অনা চাহ জনগোষ্ঠী, অনা অসমীয়াসকলক কিন্তু চাহ জনগোষ্ঠীৰ নামত এক ভুৱা প্ৰমাণ পত্ৰ প্ৰদান কৰি পেলাই তেওঁলোকে এক টকা পইচাৰ লেনদেনৰ এক বিপুল ডাঙৰ বজাৰ গোলাঘাট জিলাত কিন্তু সৃষ্টি কৰিছে।